হেল্ল' ফ্ৰেণ্ডছ, প্ৰথমে মোৰ চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই আজি বনাই আছোঁ ভাপত দিয়া ৰোল পিঠা। এই পিঠাটো দেখিবলৈ যিমান ধুনীয়া, খাবলৈও বহুত বেছি ভাল লাগে আৰু বনাওঁতে বহুত সহজ। কম সময়ৰ ভিতৰতে এইটো বনাব পাৰি, আপোনালোকে বিহুতে এনেকৈ বনাই খাব পাৰে। আৰু বিহুত বহুত ধৰণৰ পিঠা বনোৱা হয়, এইটো পিঠাও বনাব পাৰে, দেখিবলৈ বহুত ধুনীয়া হয়। যে আহকচোন মই কেনেকৈ বনাওঁ। প্ৰথমে লৈছোঁ মই এক কাটি নাৰিকেল, আৰু সেই বাটিৰে এক আধা কৰি মই গুৰ মিঠাই লৈছোঁ। এতিয়া ভালকৈ মই মিক্স কৰি লওঁ, বেছি মানে সেইটো মই ভালকৈ মিক্স কৰি আছোঁ। ধুনীয়াকৈ মানে যিমান বেছি ডাঠিও কাটিব নালাগে, তাতে মিঠাইটো মানে নাৰিকলৰ লগত ভালকৈ মিলি যায়, সেইটো কাটিলে হ'ব। বেছি আঠা আঠাকৈ কাটিব নালাগে, নাৰিকলৰ লগত প্ৰায় মিলিয়ে দিছে, কালাৰটো ধুনীয়া আহিছে। নাৰিকলৰ যিটো পানী আছে, সেই পানী যাতে পানীটো যাতে শুকাই যায় সেনেকৈ ভাজিব লাগে। সেইটো পানী শুকাই দিছোঁ, নাই চাই মোৰ নাৰিকলটো সাদা হ'ল। সেইটো মোৰ তিনিটামান ইলাচি আছে, মানে মই ছিঙি দিছোঁ, ছিঙি দিছোঁ। এতিয়া অলপমান মিলাই দিম, এতিয়া ইলাচিটো দিলে মানে বস্তুটো ধুনীয়া আহে, চেণ্টটো সেইটো মানে ভাল লাগিব, চেণ্টটো খালে সেইটো মই হ'ব। সেইটো মই গেছটো অফ কৰি দিলোঁ, এতিয়া হৈ গৈছে মোৰ নাৰিকল ভজা। সেই একেটা কেৰাহীতে মই এইটো এক কাপ পানী দি দিলোঁ, পানীখিনি অলপ গৰম হ'ব উতিলিব দিম। এইটো পানীয়ে পুৱা উতলি আছে, এতিয়া নিমখ খোৱাত হিচাপত মই দি দিলোঁ, আৰু এতিয়া সেইটো এক বাটি পুৰা পুৰা এক বাটি লৈছোঁ দি দিলোঁ। আপোনালোকে যদি ঘৰতে বনাই ঘৰতে ল'ব, এইটো মই কানেক পুৰা মিলি ল'ম। এতিয়া গেছটো ল' ফ্লেমত ৰাখি মই দুই মিনিটমান এইটো একদম টাকত দি দিম, টাকত দি মই ঢাকি থ'ম। সেইটো মই বহুত হৈ গ'ল, পুৰা সিজি গৈছে পিঠাটো, এতিয়া হৈ গ'ল আঠ মিনিট। এতিয়া মই প্লেট এখন গেছ বন্ধ কৰি ল'ব, গোটেই আঠা তেনেকৈ মানে এনেকৈ মই তেনেকৈ মিলাই লওঁ। এইটো হ'ল ৰুটি বনাই বেছি পাতলকৈ কৰিব নালাগে, অলপ বেছি খুৱাই দিছোঁ মই, অলপ মজাকৈ কৰিব লাগে। এইটো আপোনালোকে ভাবিলে হ'লে চাহ লগতো খায়ো ভাল পাব, দেখালেও ধুনীয়া হয়। এতিয়া এইটো ঘৰত বনাব, এইটো মই ৰাইচ কুকাৰত আগতে মানে পানী আৰু ৰাইচ কুকাৰত এইটো ভাপত দিব লাগিব, আগতে মই দি থৈছোঁ। পুৰা ভাপ হৈ গৈ উঠি গৈছে, এতিয়া মই অলপ ঢাকা ৰাখি গৈছে, পাঁচ মিনিটমান এনেকৈ দি থওঁ। এইটো পাঁচ মিনিট হ'ল, হৈ গৈছে পিঠা, এইটো সম্পূৰ্ণৰূপে হৈ গৈছে। এতিয়া অলপমান ঠাণ্ডা হ'ব দিম মই, ঠাণ্ডা হ'লে এইটো মই পিচ পিচকৈ কাটিম। এতিয়া এইটো সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ গৈছে, এতিয়া মই পিচ পিচকৈ কাটি লওঁ। এইটো
চাইডত বেছি অকণমান বেয়া হ'ব। ধুনীয়া, খাবলৈ বহুত বেছি টেষ্ট আৰু কম সময়ৰ ভিতৰতে এইটো বনাব পাৰি। এইটো চাহৰ লগত গধূলি টাইমত চাহৰ লগত মানে খাব পাৰি। এইটো বাপত দিয়া পিঠা, মূল পিঠা বুলি কয় এইটো। এইটো নিশ্চয় আপোনালোকে বিহুত বা ঈদত এনেকে বনাব, মানে দেখিবলৈ যিমান ধুনীয়া, খাবলৈ বহুত বেছি টেষ্ট। এইটো মোৰ পিঠা ৰেডি হ'ল। এতিয়া যদি মোৰ পিঠাৰ ৰেচিপিটো যদি ভাল পাইছে, নিশ্চয় মোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুন ভিউৱাৰ্চ হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।